আজ মোৰ ৰিপাব্লিক ডে'ৰ প্ৰষ্টাডিজবিলাক চলি আছে, মানে মই ড্ৰয়িংবিলাকৰ কৰি আছোঁ, ড্ৰয়িংবিলাক কৰি আছোঁ মই। আৰু এখন ড্ৰয়িং ছেকেণ্ড ড্ৰয়িং কৰি আছোঁ, ফাৰ্ষ্ট ড্ৰয়িংখন মই ড্ৰয়িং কৰিছোঁ, সেইখন আছে। আৰু মই এখনে ড্ৰয়িং ৰিভিল কৰিছোঁ বাচ। আৰু এই এই আৰু যিমানখন মই ড্ৰয়িং বনাম সিমানখনে আপোনালোকে মোৰ এটা আৰু এটা চেনেল আছে, সেইটো চেনেলত মই এটা ভিডিঅ' বনাই দি দিম। আৰু সেইটো চেনেল যদি আপোনালোকে চোৱা নাই, তে এইটো ভিডিঅ' ডিছক্ৰিপশ্যনত মই তাৰ লিংকটো দি দিছোঁ, আপোনালোকে সেইটোত ক্লিক কৰি পেলাই সেইটো চেনেল ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আৰু মই আজি নলবা কালি ভিডিঅ'টো আপলোড কৰি দিম, আজিতো ইম্পচিবল হৈ যাব, লেকিন কালি মই আপলোড কৰি দিম। আজিৰে গোটেই দিনটো ড্ৰয়িঙতে যাব। চ' য়েপ, আপোনালোকে চাব ভিডিঅ'টো, মই আপলোড কৰি দিম আৰু।